রূপহী হাটৰ পশ্চিম আমৰাকান্তত সংঘটিত হৈছে ভয়ংকৰ ঘটনা। চৰবতত বিহ মিহলাই স্বামীয়ে নিজ পত্নীক হত্যা কৰাৰ অভিযোগ। মৃত ফাতিমা খাতুন নামৰ মহিলাগৰাকীয়ে মৃত্যু আগমুহূৰ্তত কৰা অভিযোগ অনুসৰি নিজ স্বামী আছাদ আলী আৰু তেওঁৰ পৰিয়ালে তেওঁৰ চৰবতত বিহ মিহলাই খুৱাইছিল। আমি ভাবছি দেখি মেয়ে আমার খাবার দিছে আমি খাইছি খাবার পরে দিয়ে আমার বিষ খাওয়াইছে খাবার পরে আমার কি বলে আছে শরীরে লিল হয়ে গেছে মুখ টুক সারা সেরা খাইতেছে ডাকতেছে লিল আধা ঘন্টা পরে মুখলি যেন তুমি ওয়াশ করছো পানি খাওয়ানি আঙ্গুরে ফোন মারছিলি নাকি আমার শেষ আমার উস নাই খবর খবর দেবার চৰবতত খাইয়েই মহিলাগৰাকী ঢলি পৰিছিল মজিয়াত। পৰৱৰ্তী সময়ত মহিলাগৰাকীৰ পিতৃ মাতৃ পৰিয়ালে ঘটনা সন্দৰ্ভত স্বামী আৰু তেওঁৰ পৰিয়ালৰ বিৰুদ্ধে ৰূপহী হাটৰ গৰাজান আৰক্ষী পহৰা চকীত দাখিল কৰিছিল এজাহাৰ। ইফালে চিকিৎসাধীন অৱস্থাতে জি এম চি এইচত মৃত্যু কাকোৱালি লয় মহিলাগৰাকী। ইতিমধ্যে মহিলাগৰাকীৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ অন্তত জুৰিয়াস্থিত বাসগৃহলৈ আনি ধৰ্মীয় ৰীতি নীতিৰ মাজেৰে সৎকাৰ কৰে। অভিযোগ মতে মৃত ফাতিমা খাতুনক দীৰ্ঘদিন ধৰি শাৰীৰিক আৰু মানসিকভাৱে অত্যাচাৰ চলাই আহিছিল স্বামী আছাদ আলী আৰু তেওঁৰ পৰিয়ালে। তাৰ লগত কাজিয়া লাগি মোৰ ঘৰত আহিছিলে। মই পাঁচ মাহ থাকিলে তাৰ হাজবেণ্ডটো মই কেৰালাত আছিলে। কেৰালাত অহাৰ পিছতে মই ফোন কৰিছে কি কৰিছে এইটো মই আমাৰ ভনী তাৰ ঘৰত গৈছিলে। মই 26 তাৰিখে গৈছে 28 তাৰিখে সিহঁতে মই বুজি বিষ কোৱাইছে না কি কৰিছে এইটো মই আমি নাজানো। মই এতিয়া মই 28 তাৰিখে এইটো মই বিষ খাইছে বুলি ভাবিছোঁ। ভাবাৰ পিছতে মই 1 তাৰিখে ফোন কৰিছে যে এতিয়া মই আপোনালোকৰ বনিত নামনি বমি হৈ আছে এতিয়া মই মেডিকেলত অহা। মই মেডিকেলত গৈছোঁ যোৱাৰ পিছতে মই শুনিছোঁ বিষটো খাই আছে ডাক্তৰে কৈ আছে। তাৰপিছতে মই আমাৰ বনিৰ ওচৰতে মই আমি সুধিছোঁ তে কেনেকুৱা কি হ'ল সিহঁতে কৈ আছে মই এতিয়া আমাৰ মাৰপিট কৰিছে। মাৰপিট কৰাৰ পিছতে মই আমি সুতি আছে পোন্ধৰ মিনিট পিছতে আমাৰ শাশুৰিয়ে শপত দিলে এইটো আমি শপত খাইছোঁ। শপত খোৱাৰ পিছতে মই এইটো আমাৰ মুগ্ধা যোৰহাটো ওলাই আছে এইটোৱে আমি জানো। ব্যুৰো ৰিপৰ্ট এনি ভাৰত 24। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি